বিভিন্ন সময়ত উৎপাদনমুখী কামেৰে বিশেষ চৰ্চাত আছে তেজপুৰৰ প্ৰেৰণা আঞ্চলিক মহিলা সমিতি। তেওঁলোকৰ সদস্যৰ সংখ্যা হৈছে 1011খন গাঁৱৰ 16টা চুবুৰীক লৈ গঠিত যি এই প্ৰেৰণা আঞ্চলিক মহিলা সমিতি। এই সকল সদস্যক এটা দেখা পোৱা গৈছে দীপান্বিতাৰ এই প্ৰাক মুহূৰ্তত। তেওঁলোক খুবেই ব্যস্ত, আটক ধুনীয়া এইসমূহ ৰং বিৰঙৰ তেওঁলোকে মমবাতি প্ৰস্তুত কৰাত। তেওঁলোকে বিভিন্ন সময়ত বিশেষকৈ বিহুৰ সময়ত তেওঁলোকে বিভিন্ন জা জলপান, লাড়ু পিঠা আৰু তাৰোপৰি তেওঁলোকে আখৈ, সান্দহ এইবোৰ যিসমূহ আমাৰ অসমীয়া খাদ্য সেইসমূহ তেওঁলোকে প্ৰস্তুত কৰি তেওঁলোকে বজাৰলৈ উলিয়াই দি আহিছে। আৰু প্ৰেৰণা আঞ্চলিক মহিলা সমিতিৰ মই পুনৰবাৰ উল্লেখ কৰিছোঁ 1000 সদস্য আছে, কিন্তু এই মুহূৰ্তত 10গৰাকী সদস্য তেওঁলোকে প্ৰশিক্ষণ গ্ৰহণ কৰিছে মমবাতি প্ৰস্তুতৰ। প্ৰশিক্ষক ৰূপে কমলাক্ষী ৰাজখোৱা আছে, আমি তেওঁৰ লগত কথা পাতি পুনৰতে পৰিৱেশটো দেখুৱাইছোঁ। সুন্দৰ ৰূপত এই সকল মহিলা এতিয়া ব্যস্ত আৰু দীপান্বিতাৰ প্ৰাক মুহূৰ্তত ৰঙীন যিসমূহ মমবাতি, বিশেষকৈ দীপান্বিতাৰ এই বজাৰত ইয়াৰ চাহিদা অধিক, তেওঁলোকে প্ৰশিক্ষণ গ্ৰহণ কৰিছে আৰু আমি দেখুৱাইছোঁ সুন্দৰ ৰূপত বিভিন্ন তৰহৰ ৰঙীন মমবাতি তেওঁলোকে এতিয়া প্ৰস্তুতত ব্যস্ত। মই প্ৰশিক্ষকৰ কাষলৈকে আহিব বিচাৰিছোঁ। আপুনি প্ৰশিক্ষণ প্ৰদান কৰিছে? হয়, মই বৰ্তমান শিকাই আছোঁ তেওঁলোকক। আপোনাৰ প্ৰেৰণা আত্মসহায়ক গোট হয় 10গৰাকী মহিলাই শিকি আছে বৰ্তমান। শিকি আছে মানে তেওঁলোকে বিক্ৰীও কৰি আছে, দোকান দিছে আপোনাৰ মিছন চাৰিআলিত, আৰু তেওঁলোকৰ নিজা গোটৰ দোকানো আছে আপোনাৰ বিজে হস্পিটেলৰ কাষত, তেওঁলোকে বিক্ৰী কৰি আছে। আজি তেওঁলোকৰ অন্তিম দিন প্ৰশিক্ষণৰ। হয়, যিহেতু কেইবাদিনো ধৰি এই প্ৰশিক্ষণ চলিছিল আৰু আজি যিহেতু উল্লেখ কৰিছে অন্তিম দিন, আৰু তেওঁলোকৰ নিজস্ব যি বিপণী আছে তাতো এইসমূহ উপলব্ধ কৰাইছে গ্ৰাহকৰ বাবে। বাইদেউ আপোনালোকে কি কি কৰে? আমি ইয়াত মছলাৰ ব্যৱসায় কৰোঁ, কাপোৰৰ আমাৰ শাল আছে নিজৰ, এই শালত আমি কাপোৰ উৎপাদন কৰোঁ আৰু সেয়া আমি বজাৰত উলিয়াই দিওঁ। আমাৰ নিজৰ দোকান আছে তাতো দিওঁ, আৰু যিবোৰ এক্সপ' আহে, মেলা আহে, আমি তাতো সেয়া বিক্ৰী দিওঁ। আচাৰ, তাৰপিছত আমাৰ এতিয়া আকৌ মমবাতি লৈছোঁ, এই গোটেইবোৰ আমি যিখিনি মানে মহিলাসকলৰ যিখিনি কৰিব পাৰোঁ, যিখিনি আমাৰ কামত আমি মানে স্বাৱলম্বী হ'ব পাৰোঁ, সেই গোটেইখিনি কাম আমি আজৰি লওঁ, কৰিব বিচাৰোঁ। আমাৰ যিহেতু বহুত মহিলা আমাৰ লগত জড়িত, গতিকে আমি আমাৰ যিটো ব্যৱসায় আমি বহলভাৱে কৰিব পাৰোঁ তেওঁলোকৰ সহায়তে। আৰু আজি এই 10 দিন হ'ল, আমি 10 দিনে এই মমবাতিৰ যি প্ৰশিক্ষণ, এই প্ৰশিক্ষণ আমি লৈ আছোঁ। আৰু আমি অলৰেডি বহুত আমি চাকি আৰু যিটো আমি গোলাপ ফুল হওক বা পিৰামিড হওক, বিভিন্ন ধৰণৰ ডিজাইনৰ মম কেণ্ডেল, সেইবোৰ আমি বিক্ৰী বজাৰত উলিয়াই দিছোঁ আৰু আমি ভাল চাহিদা পাইছোঁ। হয়, নিশ্চয়কৈ আমি ৰঙীন এই মমবাতিসমূহ দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এইগৰাকী প্ৰেৰণা যি আঞ্চলিক মহিলা সমিতি, আৰু তেওঁলোকৰ এটা নিজস্ব গোটো আছে, সেয়া উল্লেখ কৰিছে। আৰু নিজৰ ঘৰখনৰ দহবন কাটি কৰি এইসকল উদ্যমী মহিলাই তেওঁলোকে এনেদৰে বিভিন্ন সময়ত বিভিন্ন খাদ্য সামগ্ৰী প্ৰস্তুতকে ধৰি এনেধৰণৰ মমবাতি বা তেওঁলোকে বয়ন শিল্পটো তেওঁলোকে উল্লেখ কৰিছে। তাঁতশাল আছে যিহেতু, তেওঁলোকে বিভিন্ন গামোচা, চাদৰ, মেখেলা ইত্যাদি যিবোৰ কাপোৰ সেইবোৰ তেওঁলোকে প্ৰস্তুত কৰি বজাৰমুখী এক তেওঁলোকে আন্দোলন গঢ় দিছে। আৰু আজিৰ এই দিনটোত বিশেষকৈ যিহেতু 10 দিনীয়া কৰ্মশালাৰ তেওঁলোকৰ প্ৰশিক্ষণ যি কৰ্মশালা সেয়া সামৰণি পৰিছে আৰু দীপান্বিতাৰ প্ৰাক মুহূৰ্তত এতিয়া বিশেষভাৱে চৰ্চাত আহিছে এই প্ৰেৰণা আঞ্চলিক মহিলা সমিতি। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।